যিসকলৰ অসম আৰক্ষীৰ ইণ্টাৰভিউ বেয়া হৈছে নাইবা এ ডি আৰ পৰীক্ষা বেয়া হৈছে তেওঁলোকৰ বাবে এটা ভাল খবৰ নমস্কাৰ আপোনালোক সকলোকে প্ৰফুল্ল অসম ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ যদি আপোনালোকৰ চেনেলটোলৈ প্ৰথমবাৰৰ বেয়া আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু লগৰ বন্ধু বান্ধৱক শ্বেয়াৰ কৰিব এতিয়া আপোনালোকক ভিডিঅ'টোৰ আৰম্ভণিতে মই এটা ভিডিঅ' ক্লিপ দেখুৱাব বিচাৰিছোঁ প্ৰথমতে আপোনালোকে ভিডিঅ' ক্লিপটো চাই লওক এটা এডি আৰম আৰু লগে লগে নতুন পদৰো আমি বিজ্ঞাপন মুকলি কৰি দিম এতিয়া আপোনালোকক যিটো ভিডিঅ' ক্লিপ দেখুৱালোঁ সেইটো ভিডিঅ' ক্লিপ হৈছে আপোনালোকৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে আপোনালোকৰ যি ফেচবুক লাইভ ফেচবুক লাইভত আপোনালোকৰ অহা এটা ভিডিঅ' ক্লিপ এতিয়া আপোনালোকৰ যিসকলৰ অসম আৰক্ষীৰ ইণ্টাৰভিউ বেয়া হ'ল তেওঁলোকৰ বিভিন্ন কাৰণৰ ইণ্টাৰভিউ বেয়া হৈছে আৰু তেওঁলোকে নতুন এডভাৰটাইজমেণ্ট কেতিয়া আহিব তাৰ কাৰণে অপেক্ষা কৰি আছে এতিয়া আপোনালোকৰ কাৰণে এইটো এটা বহুত ভাল খবৰ কাৰণ আপোনালোকৰ ফেব্ৰুৱাৰী নাইবা মাৰ্চত এ ডি আৰ ৰিজাল্ট দিব তাৰপিছতে নতুনকৈ আকৌ এডভাৰটাইজমেণ্ট আহি যাব বিশেষকৈ যিসকলে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ এডভাৰটাইজমেণ্টৰ বাবে ৰৈ আছিল আপোনালোকৰ অসম বন বিভাগৰ নতুন বিজ্ঞাপনৰ বাবে সেইসকলৰ বাবে এইটো এটা বহুত ভাল খবৰ আপোনালোকৰ মাৰ্চ মাহত আপোনালোকৰ অসম বন বিভাগত আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত নতুনকৈ বিজ্ঞাপন প্ৰকাশ হ'ব গতিকে আপোনালোকে ভালদৰে নিজক এতিয়াৰ পৰা প্ৰস্তুত কৰি তোলোঁ আপোনালোকৰ মাৰ্চত ফৰেষ্ট ডিপাৰ্টমেণ্টত আপোনালোকৰ নতুনকৈ এডভাৰ্টাইজমেণ্ট আহিব আপুনি ধৰি লওক আহিব বুলি কাৰণ আপোনালোকৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে নিজে তেওঁ ফেচবুক লাইভত কৈছে যে আপোনালোকৰ ফেব্ৰুৱাৰী নাইবা ফেব্ৰুৱাৰী শেষত নাইবা মাৰ্চৰ প্ৰথমত আপোনালোকৰ যেতিয়া এ ডি আৰ পৰীক্ষাৰ ৰিজাল্ট দিব তাৰপিছতে নতুন পদৰ বিজ্ঞাপন প্ৰকাশ পাব গতিকে আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টতে এডভাৰটাইজ আহিব কাৰণ আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত বহুতখিনি পদ খালী হৈ আছে তাৰপিছত যিসকলৰ এ ডি আই পৰীক্ষা বেয়া হৈছে তেওঁলোকৰ বাবে এইটো এটা ভাল খবৰ কাৰণ আকৌ এ ডি আইটো নতুনকৈ এডভাৰটাইজমেণ্ট মুকলি হ'ব গতিকে আপোনালোকে যদি এ ডি আই থ্ৰী পইণ্ট ও'ট এটা চাকৰি ল'ম বুলি ভাবিছে তেন্তে এতিয়াৰ পৰা ভালদৰে পঢ়া শুনা কৰি থাকক আৰু যিসকলে আপোনালোকৰ ইমান পাছলৈ অপেক্ষা নকৰিব সেইসকলৰ বাবে এটা ভাল খবৰ আছে আপোনালোকৰ অসম স্বাস্থ্য বিভাগৰ আপোনালোকৰ ডি এম ই আৰু ডিএচএচৰ আপোনালোকৰ যিখিনি নন টেকনিকেল নন টেকনিকেল পোষ্টৰ বাবে আপোনালোকৰ এপ্লাই চলি আছে আৰু তাতকৈ এটা বেছি ভাল খবৰ হৈছে যে আপোনালোকৰ যিটো পৰীক্ষা নন টেকনিকেলৰ পৰীক্ষা সেইটো অনুষ্ঠিত হ'ব আপোনালোকৰ মাৰ্চ মাহৰ ন তাৰিখে আপোনালোকৰ মাৰ্চৰ ন তাৰিখে পৰীক্ষা হ'ব আৰু আপোনালোকৰ যি এপ্লাই এপ্লাই এতিয়াও চলি আছে যদিহে আপুনি এপ্লাই কৰা নাই তেন্তে এপ্লাই কৰি লওক আৰু মাৰ্চৰ ন তাৰিখে পৰীক্ষা দিবলৈ নিজক সাজু কৰি তোলক আৰু আপোনালোকৰ যিসকলে আপোনালোকৰ বন বিভাগৰ কাৰণে অপেক্ষা কৰি আছিলে সেইসকলৰ কাৰণেও ভাল খবৰ আপোনালোকে ভালদৰে নিজক প্ৰস্তুত কৰক যিসকলে আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত এটা চাকৰি ল'ম বুলি ভাবিছে তেওঁলোকে আপোনালোকে প্ৰথম ফিজিকেলত গুৰুত্ব দিয়ক কাৰণ ফিজিকেলৰ এটা ভাল মাৰ্ক লাভ কৰিলেহে আপুনি ৰিটেন টেঞ্চ দিবলৈ পাব গতিকে আপোনালোকৰ বহুতে এতিয়া সুধি থাকে যে আপোনালোকৰ অসম বন বিভাগৰ ফিজিকেলৰ কাট অফ মাৰ্ক কিমান যাব মই এই ভিডিঅ' ডেছক্ৰিপশ্যনৰ এটা লিংক দিম সেই ভিডিঅ'ত আপোনালোকৰ দুহেজাৰ তেইছ চনত আপোনালোকৰ অসম বন বিভাগৰ যি নিযুক্তি হৈ গ'ল তাত আপোনালোকৰ কাট অফ মাৰ্ক কিমান গৈছিল গতিকে আপুনি ভিডিঅ'টো চাই ল'ব তেতিয়া আপুনি যি কিমান কাট অফ মাৰ্ক গৈছিল সেইটো গম পাব এতিয়া যদি আপুনি দুহেজাৰ পঁচিছ চনত আপুনি অসম বন বিভাগ হওক নাইবা এ ডি আৰ ইত হওক যদি এটা চাকৰি ল'ম বুলি ভাবিছে তেন্তে আপোনালোকৰ প্ৰথম কাম হৈছে আপুনি যদি বনাই থকা চাকৰি ল'ব তেন্তে আপুনি ভালদৰে ফিজিকেলৰ প্ৰেক্টিচ কৰক আৰু যদি আপুনি এ ডি আৰ এটা চাকৰি ল'ম বুলি ভাবিছে তেন্তে আপুনি ভালদৰে পঢ়া শুনা কৰি থাকক আৰু যদি আপুনি দুইটা ভিতৰত যিকোনো এটা চাকৰি ল'ম বুলি ভাবিছে তেন্তে আপুনি ভালদৰে ফিজিকেল প্ৰেক্টিচ কৰক আৰু লগতে পঢ়া শুনা কৰি থাকক কাৰণ আপোনালোকৰ এ ডি আৰ যিটো চিলেবাছ আৰু আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ৰিটেন টেষ্টৰ চিলেবাছ সেইটো একেই হয় আপোনালোকৰ গোটেইকেইটা পৰীক্ষাৰ চিলেবাছ একেই গতিকে আপুনি এইকেইদিন অলপ কষ্ট কৰক ভালদৰে আপুনি ফিজিকেলৰ কাৰণে নিজক প্ৰস্তুত কৰক আৰু লগতে ভালদৰে পঢ়া শুনা কৰি থাকক এইকেইদিন আপুনি বেলেগ কাম বন বাদ দিয়ক আপুনি দুহেজাৰ পঁচিছ চনত যদি এটা চাকৰি ল'ম বুলি ভাবিছে তেন্তে আপোনাৰ কাম এইটোৱেই হ'ব লাগিব আপুনি পঢ়া আৰু ফিজিকেলৰ প্ৰেক্টিচ কৰা গতিকে আপুনি আজিৰ পৰা আৰম্ভ কৰি দিয়ক ভালদৰে ফিজিকেলৰ কাৰণে নিজক প্ৰস্তুত কৰক আৰু ভালদৰে পঢ়া শুনা কৰি থাকক তেতিয়া আপোনালোকৰ যিটো সপোন আছে সপোনটো পূৰণ কৰিব পাৰিব কাৰণ আপোনালোকৰ হয়তো সকলোৱে জানে যে আজিকালি কম্পিটিশ্যন কিমান বেছি আজিকালি কম্পিটিশ্যন বহুত হাই লেভেলৰ বহুতে আপোনালোকৰ বহুত দিন ধৰি কষ্ট কৰি আছে কিবা কাৰণত সফল হ'ব পৰা নাই গতিকে আপুনি তেওঁলোকৰ মাজৰ পৰা এটা চাকৰি পাবলৈ হ'লে নিজক কেনেদৰে প্ৰস্তুত কৰিব লাগিব সেইকাৰণে আপুনি ভালদৰে আপুনি প্ৰথম ফিজিকেলটো তৈয়াৰ কৰক যদি ফৰেষ্ট ডিপাৰ্টমেণ্টত এটা চাকৰি ল'ম বুলি ভাবিছে আৰু লগতে পঢ়া শুনাও কৰি থাকক ধন্যবাদ